একটা সাধারণ পরিয়ালর এমাহর বিদ্যুতর বিল কিমান হব পারে? 500 টাকা, 1000 টাকা বা অতি বেশি হলে 2000 টাকা? কিন্তু আপনি বিশ্বাস করবনে, এইখন অসমতে এটা প্রান্তত একোটা পরিয়ালর বিদ্যুতর বিল মাহিলি 15-22 হাজার টাকা পর্যন্ত হয়েছে। সাধারণতে 15,000 বা 22,000 যদি বিদ্যুতর বিল আহে, তেনেহলে আমি জানিব লাগিব সেয়া কোনো এটা প্রতিষ্ঠান যত বিদ্যুতর কনজামশন যথেষ্ট বেশি, কোনো এটা কার্যালয় হব পারে। কিন্তু এটা গাইগুটিয়া পরিয়ালত, এটা পরিয়ালত এমাহত 15-22 হাজার টাকা যদি বিদ্যুতর বিল আহে, তেনেহলে আপনার চকু কপালত উঠাটো স্বাভাবিক। নমস্কার প্রিয় দর্শক, মই প্রাঞ্জল শর্মা, চাবলৈ আৰম্ভ কৰিছে ডিবি নিউজ। এতিয়া দেখুৱাব বিচাৰিছোঁ দৃশ্যাৱলী, মানুহৰ প্ৰতিবাদ। বিদ্যুৎ বিভাগ হাই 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 বিদ্যুৎ বিভাগ হাই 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 বিদ্যুৎ বিভাগ হাই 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 বিদ্যুৎ বিভাগ হাই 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 হাই। এই দৃশ্য তামুলপুৰৰ। তামুলপুৰত ইতিপূৰ্বে মই উল্লেখ কৰা বিষয়টো কেন্দ্ৰ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এইসকল লোকে। অঞ্চলটোৰ দৰিদ্ৰ লোকসকলে কোনোমতে দিন হাজিৰা কৰি নিজৰ পৰিয়াল পোহপাল দি অহাৰ সময়তে বিদ্যুৎ বিভাগৰ এনে কাণ্ডত এক প্ৰকাৰ ক্ষোভিত হৈ ৰাইজে এইদৰে হাতে হাতে বিদ্যুতৰ বিল লৈ পথত ওলাই আহি বিদ্যুৎ বিভাগ হাই হাই ধ্বনিৰে প্ৰতিবাদ মুখৰ কৰিছে। ৰাইজৰ দাবী, শীঘ্ৰেই বিভাগীয় লোকে ইয়াৰ তদন্ত কৰি ৰাইজক ন্যায় দিব লাগে। অঞ্চলটোৰ লোকৰ অভিযোগ, দীৰ্ঘদিনে মিটাৰ ৰিডিং চেক নকৰি বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে নিজ ইচ্ছামতে ঘৰতে বিদ্যুতৰ বিল প্ৰস্তুত কৰি অঞ্চলটোৰ লোকসকলৰ হাতে হাতে দি থৈ গৈছে। আৰু তাৰ পিছতেই এই প্ৰতিবাদ দেখা পোৱা গৈছে এই অঞ্চলবাসী ৰাইজৰ মাজত। কুম্ভিজাৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। বিদ্যুৎ বিভাগে এই আজব কাণ্ড সংঘটিত কৰিছে। 15-22 হাজাৰ টকা পৰ্যন্ত একোটা পৰিয়ালৰ বিল তেওঁলোকে লাভ কৰিছে। তামুলপুৰৰ এই কুম্ভিজাৰ গাঁৱৰ বিদ্যুতৰ এই হেৰি লাইনৰ বিলৰ কাৰণে কৈছোঁ যে আজি দুখীয়া মানুহ চব ইয়াতে চব জমা লাগি আছে। আজিৰ দিনত হেৰি দিবৰ কাৰণে এই লাইন বিল দিয়াৰ কাৰণে লাইন বিলত কি কৰিছে, যোৱা মাহতো ক্লিয়াৰ বিল, এই মাহত অকস্মাত আহি কিনে 20,000, 22,000, 30,000, 17,000 এনেকৈ বনাই কিনে বিলবিলাক থৈ গৈছে। এতিয়া এই বিলটো কেনেকৈ ক'ৰ পৰা দিব দুখীয়া মানুহ চব ইয়াতে হাজিৰা দিন হাজিৰা কাম কৰি খোৱা মানুহ, তেতিয়া এনেকৈ যদি বিল বনাই কেনেকৈ কি কৰিম আমি? চব গাঁৱৰে মানে এই অৱস্থা বেয়া, মানুহবিলাকৰ টিভি নাই, ফ্ৰিজ নাই, তাৰপিছত হেৰি নাই, ৱাশ্বিং মেচিন নাই, একো নাই ইয়াতে। তাৰপিছত এনেকৈ কেনেকৈ বিল আহে? ইমান দিন লাইনৰ বিল চাব আহিছে, মিটাৰ চোৱা নাই, বিল বনাই লৈ আহে, সি কাগজ বনাই আনি কিনে কোনে লৈ আনে বিলটো? এইটো লাইনমেনে কৃষ্ণপুৰ হৈছে, তাৰমানে কেনে হৈছে এতিয়া চব কিবা ৰিডিং বাকী থকা বুলি কয়। ৰিডিং বাকী থাকে কি পদ্ধতি? আগতে লাইনৰ বিল লৈ আছিল, এইবিলাকতো কথা নহয় না। ৰিডিং বাকী থাকে, কিবা লাইনৰ বিল দি থাকে, তথাপি ৰিডিং বাকী থাকে, বাকী থাকে। 900 টকা বিল অহা জেগাত 9,000 টকা বিল আহে, কিবা কয় কিবা এটা সস্তা কথা হৈছে নেকি? এইটো কথা নহয় না। হ্যাঁ, 9,000 টকা বিল আহে, এইটো কিবা একমাহত এইটো কিবা ই পাইছে নেকি, খেলা পাইছে নেকি চৰকাৰে? আৰু কি মানুহ পঠাই দিয়ে বোলে ৰিডিং চাব নোৱাৰে, সেইবিলাক মানুহ পঠাই লাভ নাই না? হ্যাঁ, কিবা সাধাৰণ পাব্লিক আমাৰ আমি মৰিম নেকি? কথাটো হয় না নহয়, আপোনাক চিন্তা কৰক, আমি মৰিম নেকি? টকা বিলৰ আমি ইয়াৰে চবে মানে দুখীয়া শ্ৰেণীৰ মানুহ, আমাৰ এইখিনি কোনো ফ্ৰিজ নাই, কোনো এই ফেন নাই, আৰু আপোনাৰ ৱাশ্বিং মেচিন নাই, মানে একোৱে নাই। মাত্ৰ আমাৰ এইখিনি চবৰে এই LED বাল্ব জ্বলাওঁ, জ্বলাওঁতে আমাৰ এটা দুটাকৈ, বেছিও নহয়। টিভিটো প্ৰায় ঘৰে নাইয়ে, হঠাতে আছে, কিন্তু আমাৰ হঠাৎকৈ ইমান এইটো মাহত মানে এনেকুৱা বিল হ'ল। আমি যিজন মানে ব্যক্তিয়ে বিল দিয়ে সেইজন ব্যক্তিক মানে সুধিছোঁ, সোধাতে ক'লে যে আমাৰ মানে ইউনিটত বোলে মানে চব বিল বোলে মিটাৰত বোলে জমা হৈছে, তো সেইকাৰণে বোলে আমাৰ হঠাৎকৈ মানে ইমান টকাকৈ প্ৰতিঘৰে মানে বিল হ'ল। যোৱা মাহত বিল আছিলে 3,045 টকা, এতিয়া একেবাৰে ঘপত কৰি 23,000 টকা বিল আহিছে। তেন্তে আহি কিনে চেক নকৰে, মিটাৰ চেক নকৰে। বিশ্বনাথ দাস আৰু কাৰ কাৰ আহিছে এনেকৈ বহুত মানে আমাৰ পুৰা কুম্ভিজাৰ গাঁৱটোতে এনেকৈ হৈছে। এই আমি মন্তব্য শুনালোঁ, আপোনালোকক দৃশ্য দেখুৱালোঁ কুম্ভিজাৰ গাঁৱৰ তামুলপুৰৰ। তাত এই ধৰণৰ এটা ঘটনা সংঘটিত হৈছে, একো একোটা পৰিয়ালৰ বিদ্যুতৰ বিল 15,000, 20,000, 22,000 আহিছে। কিন্তু তাৎপৰ্যপূৰ্ণ কথা, কোনো কোনো পৰিয়ালৰ আকৌ বিদ্যুতৰ বিলেই অহা নাই। অৰ্থাৎ বিদ্যুৎ বিভাগৰ যি নীতি নিয়ম বা বিদ্যুৎ বিভাগৰ যি এটা ব্যৱস্থা, যাক আমি সাধাৰণতে আমাৰ মুখে মুখে কোৱা কথা হৈছে চিষ্টেম,
বিদ্যুৎ বিভাগৰ যি সিস্টেম সেই সিস্টেমত কোনোবাখিনি কেনা লাগিছে ফলশ্রুতিত কাৰোবাৰ যদি বিল 22000 টকা কাৰোবাৰ আকৌ বিল অহা নাই এতিয়া আমি এই বাতৰি সম্প্ৰচাৰ কৰিলোঁ আমি বাতৰি সম্প্ৰচাৰ কৰাৰ উদ্দেশ্য যাতে বিভাগীয় সংশ্লিষ্ট কৰ্তৃপক্ষই এই বিষয়সমূহত গুৰুত্ব আৰোপ কৰে আৰু পৰৱৰ্তী সময়ত এই লোকসকলৰ যি প্ৰতিবাদমুখৰ এক পৰিৱেশ সেই পৰিৱেশ মৰিখন ঘটে ইয়াৰ লগে লগে প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ আৰু মোক এই প্ৰতিবেদন যুগুত কৰোঁতে তামুলপুৰৰ পৰা সহায় কৰিছে আমাৰ সাংবাদিক প্ৰসাদ দাসে ধন্যবাদ ডিবি নিউজ